এইবাৰ সুপাৰি সিন্ডিকেট বৰাকত কয়লাতকৈ ভয়াবহ হাৰত সুপাৰি সিন্ডিকেট দৈনিক 20 ট্ৰাক বাৰ্মি সুপাৰি অবৈধভাৱে সোমাই অসমত বৰাকৰ ভয়াবহ কয়লা সিন্ডিকেট উন্মোচিত হোৱাৰ সময়তে হাইলাকান্দিৰ বিধায়ক আনোৱাৰ হুছেইন লস্কৰৰ বিস্ফোৰক অভিযোগ বৰাকৰ বিজেপিৰ বিধায়ক মন্ত্ৰীৰ আশীৰ্বাদত বৰাকত চলি আছে সুপাৰিৰ বৃহৎ সিন্ডিকেট দালাল অঞ্জন পালে চলাইছে সুপাৰিৰ সিন্ডিকেট সিন্ডিকেটৰ ধন আহে বৰাকৰ বিধায়কলৈ সুপাৰিৰ কলা ব্যৱসায়ত জড়িত আছে মন্ত্ৰী সুপাৰি কেলেংকাৰী হৈ আছে হাইলাকান্দিৰ ভৈৰৱীৰ পৰা হৈ হাইলাকান্দি হৈ আহি পেলাই যিটো চেণ্ডিকেট চলি আছে এই চেণ্ডিকেটটোত কোন কোন আছে এইটো CBIৰ আওতাত আনি কয়লা চেণ্ডিকেটৰ লগত এইটো ইয়াতকৈ ডাঙৰ চেণ্ডিকেট সেইকাৰণে এইটো ইনকোৱাৰীৰ আওতাত আনিব লাগে আৰু মুখ্যমন্ত্ৰী মহোদয়ে এইটো ইনকোৱাৰী কৰিব লাগে কোন অফিচাৰ পুলিচৰ জড়িত আছে এইটো ডাঙৰ ঘোটালা হৈ আছে কোনোবা মন্ত্ৰীৰ ইনষ্ট্ৰাকশ্যনো আছে কোন মন্ত্ৰী কোন MLA এইটোত জড়িত আছে নহ'লে কেনেকুৱা আমি MLAবিলাকে ডাইৰেক্টলি অপ'জ কৰি আছোঁ যিটো বস্তু বৰাকবিলিৰ মন্ত্ৰী MLA চব জড়িত থাকিব লাগিব এইটো BJP গভৰ্ণমেণ্টৰ মিনিষ্টাৰ ইনভল্ভ থাকিবই লাগিব আদাৰৱাইজ আমি যেতিয়া ইনভল্ভ নহয় হাইলাকান্দি ডিষ্ট্ৰিক্টৰ MLAবিলাক তেতিয়াহ'লে তাৰ পিছত কোন আছে দৈনিক বৰাকলৈ আহে 20-30খন সুপাৰি ভৰ্তি ট্ৰাক একোখন ট্ৰাকত থাকে 70-80 লাখ টকাৰ সুপাৰি নিষিদ্ধ বাৰ্মিজ সুপাৰিৰ সৰবৰাহত আৰক্ষী জড়িত থকাৰো গুৰুতৰ অভিযোগ প্ৰত্যেকটো গেটৰ পৰা পুলিচে এইটো গেট কেনেকুৱা আহে আৰু পুলিচৰ ঊৰ্ধ্বতম অফিচাৰ জড়িত আছে হাইলাকান্দিৰ বিধায়ক আনোৱাৰ হুছেইন লস্কৰে বাৰম্বাৰ আৰক্ষীক অভিযোগ দিয়াৰ পিছতো বন্ধ হোৱা নাই সুপাৰিৰ চিণ্ডিকেট দিছপুৰৰ আশীৰ্বাদ পুষ্ট দালাল অঞ্জন পালে আনোৱাৰকো প্ৰভাৱিত কৰাৰ চেষ্টা কৰিছিল যিমান যি আছে চব মেনেজ কৰে অঞ্জন পাল আৰু কোনোবা নাম আছিলে নাম নাজানো অঞ্জন পাল যিজন সেইজনে চব কৰি আছে আলকাপুৰ ঘৰ তেওঁ মানে দালাল তেওঁ এইবিলাক চব দালালি কৰি পেলাই চিণ্ডিকেট পুলিচৰ পইচা ক'ত কোন গেটত কি দিব লাগে সিহঁতে চেটিং কৰে কয়লাৰ চিণ্ডিকেটৰ CBI তদন্ত ঘোষণাৰ পিছত বিধায়কগৰাকীৰ দাবী সুপাৰি চিণ্ডিকেটৰো হওক CBI তদন্ত কেমেৰা পাৰ্চন সুশান্তৰ সহযোগত ৰাজু বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট